বৰ্তমান সময়ৰ প্ৰায় সকলোৰে পৰিচিত ইউটিউবাৰ বিকাশ চেত্ৰীয়ে প্ৰতিটো মাহত ইউটিউবৰ পৰা কিমান টকা উপাৰ্জন কৰে জানেনে? আপুনিও মন কৰিছে চাগে যে প্ৰায় সকলোবোৰ চেলিব্ৰিটিয়ে আইফোনৰ ব্যৱহাৰ কৰে, কিন্তু এণ্ড্ৰইড ফোনৰ ইউজ কিয় নকৰে জানেনে? এনেকুৱা আৰু বহুতো ইণ্টাৰেষ্টিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব। চ' পলম নকৰি বলক ফেক্ট ছিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ। ফেক্ট নম্বৰ 10। আপুনি বাৰু জানেনে আলাস্কা হ'ল গোটেই পৃথিৱীৰ দেশসমূহৰ মাজত এনেকুৱা একমাত্ৰ দেশ য'ত সূৰ্যৰ পোহৰ গোটেই দিনটোত 20 ঘণ্টা ধৰি পৰে। হয়, যাৰ ফলত সেই দেশত যিবিলাক ফল মূল পাচলি এইবোৰৰ খেতি কৰা হয় সেইবোৰ বাকী দেশৰ ফল মূল পাচলিবোৰৰ তুলনাত দেখিবলৈ বহু বেছি ডাঙৰ হয়। সেইকাৰণে এইবোৰক কোৱা হয় আল্ট্ৰা বিগ ভেজিটেবলছ বুলি। ফেক্ট নম্বৰ 9। মনোবিজ্ঞান অনুসৰি প্ৰতিজন ব্যক্তি যাক আপুনি সপোনত দেখা পায় তেওঁক কেতিয়াবা নহয় কেতিয়াবা আপুনি বাস্তৱ জীৱনত নিশ্চয় লগ কৰিছে, কাৰণ মানুহৰ মগজুৱে কোনো অচিনাকি মানুহৰ চেহেৰা আপোনাৰ মনত বনাব নোৱাৰে। ফেক্ট নম্বৰ 8। পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ এয়াৰপ্লেনখন হ'ল এয়াৰবাছ A380, য'ত প্ৰায় 850জন যাত্ৰীয়ে একেলগে যাত্ৰা কৰিব পাৰে। হয়, এই প্লেনখন ইমানেই ডাঙৰ যে ইয়াত 4টা ইঞ্জিন লগোৱা আছে। ফেক্ট নম্বৰ 7। আপোনালোকে নিশ্চয় মন কৰিছে যে প্ৰায় বেছিভাগ চেলিব্ৰিটিয়ে এণ্ড্ৰইড ফোনৰ ব্যৱহাৰ কৰাৰ সলনি আইফোনৰ ব্যৱহাৰ বেছিকৈ কৰে, কিন্তু এনেকুৱা কিয় জানে? ইয়াৰ মেইন কাৰণটো হ'ল প্ৰাইভেচি। আপুনি নিশ্চয় জানেই চাগে যে আইফোনবোৰ এণ্ড্ৰইডৰ তুলনাত প্ৰাইভেচিৰ ক্ষেত্ৰত বহু বেছি আগবঢ়া। সেইকাৰণে চেলিব্ৰিটিসকলৰ ক্ষেত্ৰত প্ৰাইভেচিটো বহু বেছিকৈ মেটাৰ কৰে। ইয়াৰ আন এটা কাৰণ হ'ল আইফোনবোৰ বেছিভাগ মানুহৰে এটা ষ্টেটাছ চিম্বল, যাৰ জৰিয়তে এইটো বুজা যায় যে সেই মানুহজনৰ লগত টকা আৰু পাৱাৰ দুয়োটাই আছে। ফেক্ট নম্বৰ 6। পৃথিৱীত বাস কৰা মানুহবোৰৰ ভিতৰৰ মাত্ৰ 3% মানুহৰে দুয়োখন হাতত X আখৰ বনোৱা আছে। আপোনাৰো আছে নেকি? তলত কমেণ্ট কৰি নিশ্চয় জনাব। ফেক্ট নম্বৰ 5। শুনিবলৈ ভাল নালাগিলেও এটা কথা কিন্তু সঁচা, আপোনাৰ আগত যদি কোনোৱে একদম চিধা স্পষ্টকৈ কথা কয় তেওঁ হ'ল ইনজেকশ্যনৰ নিচিনা। হয়, কাৰণ ইয়াৰ ফলত আপোনাৰ মনটো অকণমান সময়ৰ কাৰণেহে বেয়া লাগিব, কিন্তু ইয়াৰ লাভ আপুনি গোটেই জীৱনভৰ ৰাখিব পাৰিব। ফেক্ট নম্বৰ 4। ৰাজস্থানৰ এখন স্কুলক ট্ৰেইনৰ নিচিনাকৈ ৰং কৰি আকৰ্ষণীয়কৈ বনোৱা হৈছে, যাতে যিসকল ল'ৰা ছোৱালীয়ে স্কুলত আহিবলৈ মন নকৰে তেওঁলোকৰ যাতে স্কুলত আহি বৰ নালাগে। ফেক্ট নম্বৰ 3। নাৱৰ ফুটুকীবাগে যেতিয়া একদম স্পীডত দৌৰি থাকে তেতিয়া তাৰে 80% সময় সি হাৱাতে থাকে, মাত্ৰ 20% সময়হে ই তলত মাটিৰ স্পৰ্শ কৰে। সেইকাৰণে ই ইমান দীঘল দীঘল জাপ মাৰিব পাৰে। ফেক্ট নম্বৰ 2। বৰ্তমান অসমৰ প্ৰায় সকলোৰে পৰিচিত জনপ্ৰিয় ইউটিউবাৰ বিকাশ চেত্ৰীয়ে প্ৰতিটো মাহত ইউটিউবৰ পৰা কিমান টকা উপাৰ্জন কৰে জানেনে? হয়, বিকাশ চেত্ৰীৰ আই লাভ ট্ৰেভেল এণ্ড ফুড আৰু বিকাশ ফেক্টৰী নামৰ দুয়োটা চেনেল মিলাই লাষ্ট মাহত ভিউজ আহিছে প্ৰায় 50 লাখতকৈ অধিক। অৰ্থাৎ শেষৰটো মাহত বিকাশে উপাৰ্জন কৰিছে প্ৰায় $1800। এইখিনিক আমি যদি ভাৰতীয় টকাত হিচাপ কৰোঁ তেতিয়া হ'ব প্ৰায় 1.5 লাখ টকা। হয়, বিকাশ চেত্ৰীয়ে প্ৰতিটো মাহত ইউটিউবৰ পৰা মিনিমাম 1.5 লাখ টকাকৈ ইনকাম কৰে। ফেক্ট নম্বৰ 1। জন ব্ৰোৱাৰ মিনোছ নামৰ এজন আমেৰিকাৰ ব্যক্তি আছিল, যাৰ ওজন আছিল প্ৰায় 635 কেজি। হয়, এখেতকে গোটেই পৃথিৱীৰ ভিতৰত সকলোতকৈ ওজন থকা ব্যক্তি বুলি ঘোষণা কৰিছিল। চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি আপোনাৰ আজিৰ ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব, কাৰণ আপোনালোকৰ প্ৰতিটো লাইকে মোক আৰু বেছিকৈ মটিভেট কৰে এনেকুৱা ভাল ভাল ভিডিঅ'বোৰ বনাই যাবলৈ। আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত এই ভিডিঅ'টোৰ লিংক আপোনাৰ ফেচবুক হোৱাটছএপ ইনষ্টাগ্ৰাম সকলোৰে জৰিয়তে শ্বেয়াৰ কৰিব, আৰু তলত কমেণ্ট কৰি নিশ্চয় জনাব যে কেনেকুৱা লাগিল আপোনাৰ আজিৰ এই ভিডিঅ'টো চাই। যদি আপুনি এতিয়াও আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব একদম নাপাহৰিব, যাতে এনেকুৱা এমেজিং ফেক্টবোৰ আপুনি সকলোতকৈ আগতে জানিব পাৰে। তো আকৌ লগ পাম আৰু এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ লগত। তেতিয়ালৈ গুড বাই।